অযোধ্যাত ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত অসমত এক প্ৰশ্নৰ অৱতাৰণা হৈছে। অসমত ৰামচন্দ্ৰৰ প্ৰাসংগিকতা কিমান? এনেকৈ কোৱা হৈছে যে অসমত ৰাম নহয়, কৃষ্ণহে আমাৰ আৰাধ্য। কোৱা হৈছে সৰ্বমৰ্যাদা সম্পন্ন ৰামৰ সৈতে অসমৰ মানুহ ইমান একাত্ম নহয়। কথাষাৰ কিমান দূৰ গ্ৰহণযোগ্য? অসমৰ আধ্যাত্মিক সামাজিক জনচেতনাৰ মানসপটত ৰামচন্দ্ৰ বা ৰাম কিমান দূৰ ব্যাপ্ত? ৰাম প্ৰকৃতাৰ্থত কোন? ৰাম পূৰ্ণ ব্ৰহ্ম, বিষ্ণুৰ অৱতাৰ। যো সব মে ৰমা হে ওহি ৰাম হে, অৰ্থাৎ ৰাম সৰ্বব্যাপ্ত। সংসাৰৰ নৰ নাৰী, পক্ষু পক্ষী, কীট পতংগ সকলো ৰামৰ ভক্ত। ৰাম মৰ্যাদা, ধৰ্ম, সততাৰ প্ৰতীক। এ দুগতি অক্ষয় ৰাম নাম, শ্ৰীৰাম নাম মিয়া মাধুৰী জুৰে, অতি সুকোমল পৰম মংগল হবে মনোৰথ পূৰে। নামঘোষাত মাধৱদেৱে ৰামৰ নমস্য নামসমূহৰ বিভিন্ন ব্যাখ্যা আগবঢ়াইছে। যি সত্তাই জড় জগতখনক নিজৰ চৈতন্য শক্তিৰ যোগেদি ৰমন কৰে, অৰ্থাৎ আনন্দময়ভাৱে পৰিচালনা কৰে, সেয়াই তেওঁই হৈছে ৰাম। চৈতন্য শক্তিৰ দ্বাৰে ইটো জড় জগতক ৰমান্ত কৰ্ম অনুৰূপে এতেকেহে ঈশ্বৰৰ পৰম প্ৰসিদ্ধ ৰাম নাম আক জানিবা স্বৰূপে। অসমৰ ধৰ্মীয় তথা আধ্যাত্মিক জগতৰ মূল অভিকেন্দ্ৰ ৰাম কৃষ্ণ। গুৰু দুজনাৰ দ্বাৰা প্ৰৱৰ্তিত এক শৰণ নাম ধৰ্ম ৰামক বাদ দি কল্পনাই কৰিব নোৱাৰি। জয় জয় রাম, জয় শ্রী রাম, জয় সনাতন হরি হে। জয় জয় রাম, জয় শ্রী রাম, জয় সনাতন হরি হে। মাধৱ গুৰুজনাই মায়াক নিৰ্জনৰ মাপকাঠি হিচাপে ৰামক নিৰ্ণয় কৰিছে। আমাৰ নাম কীৰ্তন, সকাম, সবাহ, আশীৰ্বাদ প্ৰদান আদি সকলোতে ৰাম নাম এনেদৰে সম্পৃক্ত হৈ আছে যে ৰামক বাদ দি ধৰ্মীয় অনুষ্ঠানসমূহ কল্পনাই কৰিব নোৱাৰি। মাধৱ কন্দলী বিৰচিত সাতকাণ্ড ৰামায়ণ প্ৰান্তীয় ভাষাত অনুদিত প্ৰথম আঞ্চলিক ৰামায়ণ বুলি কোৱা হয়। এই সম্পৰ্কত
ডিব্ৰুগড় বিশ্ববিদ্যালয়ৰ প্ৰাধ্যাপক প্ৰফেচাৰ সত্যকম বৰঠাকুৰদেৱৰ অভিমত এনেধৰণৰ। সমগ্ৰ অসম তথা উত্তৰ পূৰ্বাঞ্চল ৰামকথা পৰম্পৰাৰ ক্ষেত্ৰত অতি চহকী আৰু অতি প্ৰাচীন পৰম্পৰাৰ অধিকাৰী। আমি সকলোৱে জানো যে মাধৱ কুণ্ডলীৰ ৰামায়ণ চতুৰ্দশ শতিকাতে অসমত অনুদিত হৈছিল আৰু এই ৰামায়ণ অনুদিত হৈছিল এগৰাকী বৰাহী ৰজাৰ অৰ্থাৎ স্থানীয় জনজাতীয় ৰজাৰ পৃষ্ঠপোষকতাত। ঠিক তেনেধৰণেৰে অসমত আকৌ বৈষ্ণৱ সংস্কৰণ এটা ৰামায়ণৰ মাধৱ কুণ্ডলী ৰামায়ণৰ বৈষ্ণৱ সংস্কৰণ এটা প্ৰস্তুত হৈছিল অনন্ত কুণ্ডলীৰ দ্বাৰা। একেদৰেই অসমৰ লোককথাৰ যিটো কথকতা পৰম্পৰা, সাধাৰণ মানুহৰ মাজত এই ৰামায়ণৰ যিটো কথকতা পৰম্পৰা, সেই কথকতা পৰম্পৰাটো দুৰ্গাবুৰী ৰামায়ণৰ যোগেদি, গীতৰ যোগেদি, ওজাপালিৰ যোগেদি এই পৰম্পৰাটোৰ প্ৰচলন আছিল। আনহাতে অসমৰ গদ্য সাহিত্যৰ প্ৰাচীন পৰম্পৰাৰ ক্ষেত্ৰত অষ্টাদশ শতিকাত ৰঘুনাথ মহন্তৰ কথা ৰামায়ণখনৰ যোগেদি অসমীয়া ৰামায়ণ সাহিত্যই, ৰামকথা পৰম্পৰাই জনপ্ৰিয়তা লাভ কৰিছিল। এই কথাবোৰে প্ৰমাণ কৰে যে ৰামকথাই অসমত অতি প্ৰাচীন কালৰ পৰাই অতি গুৰুত্ব লাভ কৰিছে, সাধাৰণ মানুহৰ মাজত জনপ্ৰিয়তা লাভ কৰি আহিছে। আনহাতে আমি আন এটা কথা মন কৰিব লাগিব যে কছাৰী ৰজাৰ পৃষ্ঠপোষকতাত ৰামায়ণ অনুবাদ হোৱাৰ সমান্তৰালভাৱে অসমত কাৰ্বিসকলৰ মাজত ৰামায়ণৰ, তেওঁলোকৰ চাবিনালৰ ৰামায়ণখনৰ প্ৰচলন আছে। একেদৰে খামতিসকলৰ মাজত লিকচাও লামাং নামৰ যিখন ৰামায়ণ সেইখনৰ প্ৰচলন আছে। একেদৰে উত্তৰ পূৰ্বাঞ্চলৰ আনকি মিজোসকলৰ মাজতো খেন ৰাম কথা নামত তেওঁলোকৰ মাজত ৰামায়ণৰ পৰম্পৰা প্ৰচলন আছে। গতিকে ৰামায়ণৰ ক্ষেত্ৰত অসমখন মানে অসম আৰু উত্তৰ পূৰ্বাঞ্চলৰ সাধাৰণ জনতাই ৰামকথাক অতি প্ৰাচীন যুগৰ পৰাই ৰামৰ প্ৰসংগটো গুৰুত্ব সহকাৰে গ্ৰহণ কৰি আহিছে। অসমৰ অনবদ্য এক সামাজিক অনুষ্ঠান হৈছে বিবাহ, আৰু এই মাংগলিক অনুষ্ঠান ভাগিত আয়তীসকলে বিয়ানামেৰে আকাশ বতাহ মুখৰিত কৰে। ৰামকৃষ্ণ নামৰ শব্দ ব্ৰহ্মৰ যোগেদি তেওঁলোকে বিয়ানাম গায়। অসমীয়া সংস্কৃতিৰ বাপতি হাহুন স্বৰূপ বিহু। বিহুৰ বতৰত আমাৰ মন প্ৰাণ ব্যাকুল হৈ উঠে। বিহু হুঁচৰিৰ আৰম্ভণি জয় হৰি বোলা জয় ৰাম বোলা বুলি আৰম্ভ কৰা হয়। দেউতাৰ পদূলিত গোন্ধাইছে মাধুৰী, কেতেকি মলে মলাই ঐ গোবিন্দাই ৰাম। সৰু সূতাৰ চেলেংখনি বৈ দিয়া সৰু ভনী, বিহু মাৰিবলৈ যাবে গোবিন্দাই ৰাম। তে কৰো তাতি বাতি পাহ
ৰে লগতে পগৰাই কিৰাৰে যামে আই ঘৰলৈ খুচি হৈ গোবিন্দাই ৰাম ভাল জয় হৰি বোলা মৰ্যাদা পুৰুষোত্তম ধৰ্মোত্তম ৰামক আশীৰ্বাদ দি মাতৃ কৌশল্যাই কৈছিল, ধৰ্ম ৰক্ষতি ৰক্ষিতাহা, অৰ্থাৎ যি ধৰ্মক তুমি ৰক্ষা কৰিবা সেই ধৰ্মই তোমাক ৰক্ষা কৰিব। ৰামৰ মহিমা স্থূল শৰীৰৰ মন বুদ্ধি অহংকাৰ আৰু চিত্ৰৰ দ্বাৰা বুজিব নোৱাৰি। ৰাম অদৃষ্ট অচিন্ত অজ্ঞেয়, ৰামেই হৈছে সচ্চিদানন্দ ব্ৰহ্ম, ৰামস্বৰূপ বচন অগোচৰ অভিগত অকথ অপাৰ। ৰাম নামৰ মহিমা স্বয়ং ৰামচন্দ্ৰৰে অৱগত নহয়। সীতাৰ উদ্ধাৰৰ বাবে হনুমানৰ নেতৃত্বত ৰাম সেতু বন্ধোৱাৰ সময়ত নল নীলে ৰাম ৰাম লিখি শিল সাগৰত দিছে আৰু সেই শিল উপঙি সেতুৰ দৰে কাম কৰিছে। তেতিয়া ৰামচন্দ্ৰেও নিজেও কেইটামান শিল দি সহায় কৰোঁ বুলি ভাবোঁতে যিকেইটা শিল ৰামচন্দ্ৰই প্ৰক্ষেপ কৰিছিল গোটেইকেইটা শিল পানীত ডুব গ'ল। তেতিয়া বানৰ সেনাই গাইছে, হে প্ৰাণ ৰঘুপতি ৰাম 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 ৰাম, তোমাত কৰিয়া তজু গুণ নাম ছাৰ, বিনা সেতু বন্ধ কৰি নৰে ৰাম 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 ৰাম, অপাৰ সংসাৰ সমুদ্ৰ হুৱে পাৰ। অৰ্থাৎ হে ৰঘুপতি, তোমাতকৈ তোমাৰ নামৰ মহিমা অধিক, এই সেতুবিহীন সংসাৰ সাগৰ নৰমানৱে পাৰ কৰিব নোৱাৰে, কেৱল তোমাৰ নামৰ বলেৰে সংসাৰ সমুদ্ৰ পাৰ হোৱাটো সম্ভৱ। গতিকে ৰাম ভাৰতৰ কাশ্মীৰৰ পৰা কন্যাকুমাৰীলৈকে, অৰুণাচলৰ পৰা গুজৰাটলৈকে ভাৰতবাসীৰ ৰন্ধ্ৰে ৰন্ধ্ৰে অনুৰণিত হৈ আছে।